নমস্কাৰ আজি মই ফ্ৰুট সালাডৰ এটা নতুন ৰেচিপি লৈ আহিছোঁ গতিকে বলক মোৰ পাকঘৰলৈ আৰু ৰেচিপিটো আপোনালোককো অকমান শিকাই দিও শিকি লওকহি আৰু এই ফ্ৰুট সালাড বনাবৰ বাবে মই ঘৰত থকা বৰ বেছি ফ্ৰুটছ লোৱা নাই অলপমান ফলমূল আছে সেইখিনি লৈছোঁ আৰু সাগু লৈছোঁ 2 চামুচ আৰু সাগুখিনি মই পানী দি তিয়াই থৈ দিছোঁ প্ৰায় 10 ৰ পৰা 15 মিনিট সময় আৰু এইখিনি ফলমূল আছিলে মোৰ এইখিনি লৈছোঁ আৰু মই কিচমিচ তিয়াই থৈছোঁ খেজুৰ তিয়াই থৈছোঁ 15-20 মিনিট পাছত ঢাকনিখন গুচাই চাইছোঁ সাগু ধুনীয়াকৈ সিজি গৈছে আৰু এতিয়া মই ফলমূলখিনিৰ বাকলি গুচাই ল'ম কমলাৰ ভিতৰৰ গুটিকেইটা এনেদৰে আঁতৰাই দি কোহবোৰ অলপ ফালি ল'ব লাগে তাৰ পাছত মই কলৰ বাকলি এৰুৱাই কলটো ধুনীয়াকৈ সৰু সৰুকৈ কাটি লৈছোঁ আপোনালোকৰ যিটো কাট ভাল লাগে সেইটো কাটতে আপোনালোকে ফলমূলবোৰ কাটি ল'ব নিজৰ নিজৰ ষ্টাইলত মই অৱশ্যে ভিডিঅ'টো খৰখেদাকৈ বনাইছোঁ মোৰ অকমান পিছবোৰ ডাঙৰ হৈছে আপোনালোকে নিজৰ ভাল লগা আকৃতিত কাটি ল'ব এইটো বগৰী বৰ মিঠা দেই আৰু কমলাটো কিন্তু মই বৰ মিঠা কমলা লৈছোঁ টেঙা থকা কমলা লোৱা নাই এইখিনি মোৰ কটা হৈ গ'ল এতিয়া মই বাটি এটাত ফলমূলখিনি অলপ অলপ দি ল'ম কমলা টেঙা দি ল'লোঁ তিয়হ দি ল'লোঁ কিচমিচ দি ল'লোঁ কল দি ল'লোঁ ওপৰত মই অলপমান সাগু দি লৈছোঁ আপোনালোকে এনেদৰে সাগুৰে খাই চাব আৰু এনেকুৱা এটা ধুনীয়া সোৱাদ পাব খালেহে গম পাব দেই আৰু ইয়াক ক্ৰীম দি লৈছোঁ ওপৰত মিল্ক ক্ৰীম তাৰ পাছত দিলোঁ মৌ আৰু ওপৰত মই জাষ্ট ডেকোৰেট কৰিবৰ বাবে আৰু অকমান ফ্ৰুটছ দি ল'ম এয়া মোৰ ফ্ৰুট সালাড বাউল ৰেডি হৈ গ'ল আৰু ইয়াত মই কোনো কাষ্টাৰ্ড পাউডাৰ ব্যৱহাৰ কৰা নাই আপোনালোকে এনেকৈ এবাৰ গৰমৰ দিনত খাই চাব কেনেকুৱা হয় মোক জনাব আচলতে ইয়াত বিভিন্ন ধৰণৰ বস্তু ব্যৱহাৰ কৰিব পাৰি কিন্তু মই কম বস্তুৰে কেনেদৰে এটা সোৱাদ লগা ফ্ৰুট সালাড বনাই খাব পাৰি তাকে আজি আপোনালোকক এই ভিডিঅ'টোত দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে বনাই খাব আৰু মোৰ ভিডিঅ'টো লাইক শ্বেয়াৰ সাবস্ক্ৰাইব কমেন্ট কৰিবলৈ নাপাহৰিব শেষত আপোনালোক সকলোকে আকৌ এবাৰ ধন্যবাদ